Hello, welcome to this session, everyone. So, আমি আজি আলোচনা কৰিব বিচাৰিছো তোমালোকৰ BA ফাৰ্ষ্ট সেমিষ্টাৰৰ VAC-1 যিখন কাকত পেপাৰ আণ্ডাৰষ্টেণ্ডিং ইণ্ডিয়াৰ বিষয়ে। আণ্ডাৰষ্টেণ্ডিং ইণ্ডিয়া মানে হৈছে অসমীয়াত ভাৰতবোধ। সো এই পেপাৰখনতনো কোনবিলাক বিষয় আমি অধ্যয়ন কৰিব লাগিব আৰু পেপাৰখনত কিমান মাৰ্কছ আছে, কিমান ইন সেমিষ্টাৰ মাৰ্কছ আছে আৰু এণ্ড সেমিষ্টাৰত কিমান এক্সাম তোমালোকৰ কিমান মাৰ্কছৰ দিব লাগিব, গোটেইবিলাক কথা আমি আজি আলোচনা কৰিম। তো আমি ফাৰ্ষ্ট গম পাইছোঁ যে আমাৰ এখন পেপাৰত টোটেল 2 ক্ৰেডিট আছে। টোটেল আমাৰ ফাৰ্ষ্ট সেমিষ্টাৰত আছিলে 20 ক্ৰেডিট বা 20 ক্ৰেডিট, তাৰে 2 ক্ৰেডিট আমাৰ VAC-1ত আছে। অৱশ্যে VAC-1 পেপাৰ তোমালোকৰ দুখন, তাৰে এখন তোমালোকে চিলেক্ট কৰিব লাগে, এখন আণ্ডাৰষ্টেণ্ডিং ইণ্ডিয়া, আনখন হয়তো হেল্থ এণ্ড ৱেলনেছ। সো যিসকলে আণ্ডাৰষ্টেণ্ডিং ইণ্ডিয়া পেপাৰখন চিলেক্ট কৰিছা তেওঁলোকৰ বাবে এইটো চিলেবাছ ডিছকাশ্যন ফ্ৰুইটফুল হ'ব বুলি মই আশা কৰিছোঁ। সো আমি গম পাইছোঁ যে VAC-1ৰ যিটো মাৰ্কছ ডিভিজন অৰ্থাৎ মূল্যাংক ভাগ কেনেকৈ কৰা হৈছে যে 20 মাৰ্কছ হৈছে ইন সেমিষ্টাৰ আৰু 30 মাৰ্কছ হৈছে এণ্ড সেমিষ্টাৰ বা শেষত দিবলগীয়া যিটো পৰীক্ষাৰ এক্সাম। সো এই পেপাৰখন তোমালোকে যেতিয়া অধ্যয়ন কৰিবা, এখন একচুৱেলি কিয় দিয়া হৈছে তোমালোকে এইটো গম পাইছাই। তোমালোকৰ যেতিয়া অৰিয়েণ্টেশ্যন প্ৰগ্ৰেমবোৰ হৈছিল কলেজত, তোমালোকক বুজাই দিয়া হৈছিল যে ভাৰতবোধ বা ভাৰতৰ প্ৰতি জ্ঞান প্ৰতিজন ভাৰতীয় নাগৰিকৰ এটা প্ৰয়োজনীয় দিশ। ভাৰতবৰ্ষৰ সংবিধান, ভাৰতবৰ্ষৰ সাহিত্যৰ আজি প্ৰাচীন সময়ত ডেভেলপ হোৱা, ভাৰতবৰ্ষৰ ভাৰতীয় দৰ্শন, ভাৰতীয় কলা স্থাপত্য, ভাৰতবৰ্ষৰ ধৰ্মীয় যিবিলাক পৰম্পৰা, এই গোটেইবিলাক আমি এগৰাকী ভাৰতীয় নাগৰিক হিচাপে জনাটো খুবেই প্ৰয়োজনীয়। সেইকাৰণে সেই উদ্দেশ্য আগত ৰাখি এই পেপাৰখন তোমালোকক VAC বা ভেলু এডেড কোৰ্চ বা মূল্যবোধ শিক্ষাৰ অধীনত প্ৰদান কৰা হৈছে। এইখন পেপাৰ পঢ়িলে তোমালোকৰ একমাত্ৰ মাৰ্কছ লাভ কৰাই নহয়, তাৰ উপৰি তোমালোকে ভাৰতবৰ্ষৰ বিভিন্ন দিশসমূহৰ বিষয়ে জ্ঞান লাভ কৰিবলৈ সক্ষম হ'বা। সো এইটো তোমালোকৰ আছিলে কোৰ্চ আউটকাম। যেহেতু VAC-1ৰ মই এটা কথা চিলেবাছটো বিষয়ে যোৱাৰ আগতে মই এটা তোমালোকক ক'ব বিচাৰিছোঁ যে বহুত ষ্টুডেণ্টে VAC-1খন মেণ্ডেটৰী নহয় বুলি ভাবে, এইখনত পৰীক্ষাত মাৰ্কছ যোগ নকৰে বুলি ভাবে আৰু সেইকাৰণে ক্লাছ কৰা দেখা নাযায় বা কিতাপ কিনিব নোৱাৰে। অৱশ্যে কিতাপ কিনাৰ লগত এটা কথা বিশেষ জড়িত হৈ আছে, যিহেতু ফাৰ্ষ্ট সেমিষ্টাৰত প্ৰায় 6খনমান কিতাপ কিনিবলগীয়া হয় বা বুক তেওঁলোকে পাৰচেজ কৰিবলগীয়া হয়। যিসকল উইক ইকনমিকেলি তেওঁলোকৰ বহুত এটা অসুবিধাৰ সন্মুখীন হ'বলগীয়া হয়। সো যিসকলে যদি ভাবিছা তোমালোকে কিতাপ কিনাৰ কিবা অসুবিধা হয়, সো তোমালোকৰ কাৰণে মই এটা কথা চিন্তা কৰিছোঁ যে আমি ইউটিউবৰ মাধ্যমেৰে ক্লাছেছবিলাক তোমালোকক বুজাবলৈ চেষ্টা কৰিম, যাতে এই আৰ্থিকভাৱে পিছপৰা শিক্ষাৰ্থীসকলক কিবা এটা অলপ হ'লেও উপকৃত কৰিব পৰা যায়। সো যিসকলে বিচাৰিছে তোমালোকে এটলিষ্ট যদি 50গৰাকীও বিচাৰা তলত কমেণ্ট কৰিবা, আমি তেতিয়া নেক্সট বিভিন্ন ইউটিউব ছেশ্যনৰ মাধ্যমেৰে VAC-1ৰ সকলোবিলাক চেপ্টাৰ কভাৰ কৰিবলৈ ট্ৰাই কৰিম। তোমালোকৰ কাৰণে এটা মই এপিল বা তোমালোকৰ কাৰণে এটা উপহাৰ বুলি ধৰিব পৰা মইতো চেষ্টা কৰিম। ঠিক আছে, নেক্সট আমি চিলেবাছৰ মাজলৈ যাওঁ। ফাৰ্ষ্ট ইউনিটটোতনো কি আছে তাকে চাওঁ। তোমালোকৰ যিটো প্ৰথম ইউনিট, ফাৰ্ষ্ট ইউনিটত আছে তোমালোকৰ 15 মাৰ্কছ অৱশ্যে দিছে, মাৰ্কছ ডিষ্ট্ৰিবিউশ্যনটো অলপ খেলি মেলি হৈ আছে, যিহেতু 30 মাৰ্কছ প্ৰতিটো ইউনিটৰ হয়তো 10 নম্বৰকৈহে থাকিব। তো ফাৰ্ষ্ট ইউনিটৰ 1.1ত আছে এনচিয়েণ্ট ইণ্ডিয়ান লিটাৰেচাৰ, প্ৰাচীন ভাৰতবৰ্ষৰ সাহিত্যৰাজিৰ বিষয়ে আমি পঢ়িব লাগিব। তাত আমি কি পঢ়িব লাগিব? সংস্কৃতৰ সাহিত্যৰাজি পঢ়িব লাগিব, পালি ভাষাত লিখা সাহিত্যৰাজিৰ বিষয়ে পঢ়িব লাগিব, প্ৰাকৃত ভাষাত লিখা সাহিত্য আৰু তামিল সাহিত্যৰ বিষয়ে আমি আলোচনা কৰিম। নেক্সট চাইণ্টিফিক লিটাৰেচাৰ অৰ্থাৎ বৈজ্ঞানিক যিবিলাক সাহিত্য প্ৰাচীন ভাৰতবৰ্ষত বিকাশ হৈছিল সেইবিলাকৰ বিষয়ে, আৰু ডেভেলপমেণ্ট অফ ছায়েন্স ইন এনচিয়েণ্ট ইণ্ডিয়া, প্ৰাচীন ভাৰতবৰ্ষত বিজ্ঞানৰ যি বিকাশ হৈছিল সেই বিকাশনো কেনেকৈ হৈছিল, কোনবোৰ দিশত হৈছিল, তাৰ বিষয়ে আমি আলোচনা কৰিম। নেক্সট ৰিলিজিয়াছ এণ্ড ফিল'চফিজ অফ এনচিয়েণ্ট ইণ্ডিয়া, ভেদিক, বুদ্ধিজিম আৰু জৈনিজিম, অৰ্থাৎ প্ৰাচীন ভাৰতবৰ্ষৰ ধৰ্ম আৰু দৰ্শন ইত্যাদিবিলাকৰ বিষয়ে অধ্যয়ন কৰিম। আৰু সেই ধৰ্ম দৰ্শনৰ বিষয়ে আলোচনা কৰিবলৈ যাওঁতে আমি 3টা প্ৰধান ধৰ্ম কথা আলোচনা কৰিম। এটা হৈছে বৈদিক বা হিন্দু,
বুদ্ধিজিম বা বৌদ্ধিক ধৰ্ম তাৰ পাছত আছে জৈনিজিম বা জৈন ধৰ্ম ঠিক আছে নেক্সট আমি আলোচনা কৰিম এডুকেশনস এন্ড এডুকেশনাল ইনষ্টিটিউশনস ইন এনচিয়েন্ট ইণ্ডিয়া অৰ্থাৎ প্ৰাচীন ভাৰতবৰ্ষৰ শিক্ষা কেনেকুৱা আছিল আৰু সেই প্ৰাচীন ভাৰতৰ শিক্ষা প্ৰদান কৰা শিক্ষানুষ্ঠানবিলাক কেনেকুৱা আছিল যদি কোনে শিক্ষা প্ৰদান কৰিছিল একচুয়ালি প্ৰাচীন ভাৰতত ইউনিভাৰ্চিটি আছিল নে প্ৰাচীন ভাৰতত কলেজ আছিল নে স্কুল আছিল নে যদি আছিল কেনেকুৱা আছিল ক'ত আছিল আৰু স্কুলবোৰেনো কেনেকুৱা পাঠ্যক্ৰম প্ৰদান কৰিছিল তাৰ বিষয়ে আমি ফাৰ্স্ট ইউনিটৰ শেষৰ ফালে আলোচনা কৰিম নেক্সট ইউনিট 2 তাত তোমাৰ 10 মাৰ্কস আছে 15 অৱশ্যে দেখাইছে যেটো শুদ্ধ নহয় বুলি মোৰ দৃষ্টিভংগীৰে মই ক'ব বিচাৰিছো ইউনিট 2 আমি দেখিবলৈ পাও আৰ্ট এণ্ড আৰ্কিটেকচাৰ অফ এনচিয়েন্ট ইণ্ডিয়া অৰ্থাৎ প্ৰাচীন ভাৰতবৰ্ষৰ কলা আৰু স্থাপত্যৰ বিষয়ে আমি ইউনিট 2 পঢ়িব লাগিব ইয়াৰ পিছত ইউনিট 2 অন্য এটা বিষয় হৈছে আৰ্ট এণ্ড আৰ্কিটেকচাৰ অফ মিডিয়েভেল ইণ্ডিয়া অৰ্থাৎ প্ৰাচীন ভাৰতবৰ্ষৰ লগতে আমি কি পঢ়িব লাগিব মধ্যযুগৰ ভাৰতবৰ্ষতনো কোনবোৰ কলা আৰু স্থাপত্যৰ বিকাশ হৈছিল তাৰ বিষয়ে আলোচনা কৰিম নেক্সট আমি আলোচনা কৰিম ইউনিট 2 ৰ ভিতৰত মিডিয়েভেল ভক্তি মুভমেন্ট এণ্ড দ্য সুফি ট্ৰেডিশন অৰ্থাৎ মধ্যযুগত ভাৰতবৰ্ষত বিকাশ হোৱা ভক্তি আন্দোলন আৰু সুফি পৰম্পৰাৰ বিষয়ে আমি আলোচনা কৰিম ইউনিট 3 তোমালোকৰ আছে constituent assembly debates অৰ্থাৎ ভাৰতবৰ্ষত আধুনিক যুগত স্বাধীনতাৰ পিছত যেতিয়া সংবিধান প্ৰণয়ন কৰিবলৈ ভাৰতৰ বিভিন্ন কংগ্ৰেছকে ধৰি প্ৰায় এছেম্বলিৰ যিসকল মেম্বাৰ আছিল কনষ্টিটিউচন এছেম্বলিৰ মেম্বাৰ সকলৰ মাজত কনষ্টিটিউচনখন কেনেকুৱা হ'ব লাগে সংবিধানখন কেনেকৈ হ'ব লাগে তাক লৈ যি ডিবেট আছিল বিতৰ্ক আছিল তাৰ বিষয়ে আমি আলোচনা কৰিম আৰু সংবিধানখন প্ৰণয়ন কেনেকৈ কৰা হৈছিল তাৰ বিষয়ে আলোচনা কৰিম নেক্সট আমি আলোচনা কৰিম বেসিক ফিচাৰ্স অফ ইণ্ডিয়ান কনষ্টিটিউচন অৰ্থাৎ ভাৰতবৰ্ষৰ সংবিধানৰ যিবিলাক মুখ্য বৈশিষ্ট্য বেসিক ষ্ট্ৰাকচাৰ তেওঁলোকৰ যিবিলাক সংবিধানখনৰ ষ্ট্ৰাকচাৰটো কেনেকুৱা আছিল এইখিনি আলোচনা কৰিম ফাণ্ডামেণ্টেল ৰাইটছৰ বিষয়ে পঢ়িম ডাইৰেক্টিভ প্ৰিন্সিপলৰ বিষয়ে পঢ়িম ফেডাৰেল ষ্ট্ৰাকচাৰৰ বিষয়ে পঢ়িম ইণ্ডিপেণ্ডেন্স অফ জুডিচিয়াৰীৰ বিষয়ে পঢ়িম ন্যায়পালিকাৰ স্বাধীনতা তাৰ বিষয়ে পঢ়িম আৰু পাৰ্লিয়ামেণ্টাৰী সিস্টেমটো কেনেকৈ চলে সংসদীয় যিটো ব্যৱস্থা এটা কেনেকৈ চলে তাৰ বিষয়ে আমি আলোচনা অৱশ্যে এই যিটো তোমালোকৰ থাৰ্ড ইউনিট তাৰ তোমালোকে হায়াৰ সেকেন্ডাৰী সেকেন্ড ইয়াৰত পলিটিক্যাল সায়েন্স কিতাপত পাইছা তথাপিও আমি যদি তোমালোকে বিচৰা আমি এই থাৰ্ড ইউনিটৰ ভিডিও আপলোড কৰিবলৈ বা বনাবলৈ ট্ৰাই কৰিম সো ইয়াৰ পিছত তোমালোকে আমি জানিব লাগিব যে 20 মাৰ্কস যে মই ক'লো ইন সেমিস্টাৰ আভ্যন্তৰীণ মূল্যায়ন তাত কেনেকৈ কোড দিয়া মাৰ্কস ডিপাৰ্টমেন্টে মাৰ্কসটো ইনিয়ে দিয়ে গতিকে মাৰ্কসবোৰনো কেনেকৈ দিব এই যেটো 20 নম্বৰ বা 20 মাৰ্কস তাত ভাগ কৰি দিয়া হৈছে প্ৰথম 10 নম্বৰৰ কাৰণে তোমালোকৰ এটা ইউনিট টেষ্ট হ'ব আৰু অন্য 10 নম্বৰৰ কাৰণে তোমালোকে তলৰ যিকোনো এটা দুটা বস্তু দুটা এক্টিভিটিজ দেখাব লাগিব ফাৰ্স্টটো হৈছে গ্ৰুপ ডিসকাশন বুক ৰিভিউ হোম অ্যাসাইনমেন্ট ভাইভা এই চাৰিটাৰ ভিতৰত তোমালোকে যিকোনো দুটা এক্টিভিটিজ তোমালোকৰ 10 নম্বৰ থাকিব টোটাল তোমালোকৰ 50 মাৰ্কস হ'ব আৰু তাৰে 20 নম্বৰ কি হ'ব এই মই কোৱা ইন সেমিস্টাৰ অ্যাসেসমেন্ট হ'ব সো ইমানতে আজি আমি হেড কৰিছো যদি তোমালোকে বিচৰা আমি নেক্সট ভিডিঅ আমি প্ৰথম ইউনিটৰ পৰা ভালকৈ তোমালোকক স্লাইডৰ মাধ্যমেৰে বুজাবলৈ চেষ্টা কৰিম ধন্যবাদ সকলোকে Thank you everyone.